পোনপ্ৰথমে মই অসমৰ অসমবাসী ৰাইজক মহাষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ পঞ্চতীৰ্থৰ অন্যতম উগ্ৰতাৰা দেৱালয়ত আৰু আজি যিহেতুকে মহাষ্টমী আৰু মহাষ্টমীৰ দিনাখনেই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যি শক্তিপীঠসমূহ আছে সেই শক্তিপীঠসমূহত পুৱাৰ ভাগৰ পৰাই ভক্তৰ এক লানি নিচিকা সোঁত বৈছে আৰু পোনপটীয়া সম্প্ৰচাৰযোগে আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখিবলৈ যত্ন কৰিছোঁ আৰু যিহেতুকে মই বৰ্তমান উপস্থিত আছোঁ উগ্ৰতাৰা দেৱালত আৰু সেই দৃশ্যাংশ আমি দেখিবলৈ যত্ন কৰিছোঁ বিজ্ঞানীজন মৃন্ময় কৌশিক আছে মৃন্ময় কৌশিকে দেখুৱাইছে ইয়াৰ সামগ্ৰিক পৰিৱেশ পুৱাৰ ভাগৰ পৰা এনেদৰে শাৰী শাৰীকৈ যি ভক্তগণ ৰাইজ সেই ভক্তগণ ৰাইজ আহিছে আৰু উগ্ৰতাৰা দেৱালয় বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগৰ পৰা যি অগণন ভক্তৰ সোঁত বৈছে আৰু যিমান দূৰলৈকে দেখিবলৈ পোৱা গৈছে সিমান দূৰলৈকে কেৱল ভক্ত আৰু সকলোৱে এনেদৰে ধূপ ধূনা যি নৈবদ্য হাতত লৈ তেখেতসকল আহিছে আৰু যি শক্তিপীঠ উগ্ৰতাৰা দেৱালয়ৰ সন্মুখত সকলোৱে এনেদৰে ধূপ ধূনা জ্বলাইছে আৰু একাংশই দেখিবলৈ পোৱা গৈছে এনেদৰে বেলৰ পৰা ধৰি ধূপ ধূনা লৈছে আৰু যি দেৱীমা সেই দেৱীমা দৰ্শন কৰিবলৈ তেখেতসকল আগবাঢ়ি আছে আমি ভিতৰলৈ সোমাই যাম আৰু পোনপটীয়া সম্প্ৰচাৰযোগে সেই দৃশ্যাংশ দেখিবলৈ যত্ন কৰিম আৰু এই দেখিবলৈ পোৱা গৈছে যে ওজাপালি হৈ আছে আৰু তাৰ সন্মুখভাগতে এনেদৰে বৰ্তমান সময়ত দেৱীমাক পূজা আৰাধনা কৰা পৰিলক্ষিত হৈছে আৰু পুৱাৰ ভাগৰ পৰা যি ভক্তগণ ৰাইজৰ এক লানি নিচিগা সোঁত পৰিলক্ষিত হৈছে আৰু আজিৰ দিনটোত উগ্ৰতাৰা দেৱালত বলি বিধানেৰে পূজা পাতল কৰা হ'ব আৰু আজি পাৰ ছাগলী কোমোৰা হাঁহ কচু এনেদৰে আজি বলি বিধান কৰা হ'ব আৰু আমি সেই দৃশ্যাংশ দেখিবলৈ যত্ন কৰিছোঁ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে এয়া উগ্ৰতাৰা দেৱালয় আৰু উগ্ৰতাৰা দেৱালয় আমি দৃশ্যাংশ দেখিবলৈ যত্ন কৰিছোঁ আমি লোকসকলৰ কাষলৈ যাম কথা পাতিবলৈ চেষ্টা কৰিম তেখেতসকল ক'ৰ পৰা আহিছে বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ ক'ৰ পৰা আহিছে আপুনি মই ৰাজগড়ৰ পৰা প্ৰত্যেক বছৰ আহিলে দেখিবলৈ পাইছে ভক্তগণ ৰাইজৰ এক লানি নিচিগা সোঁত বৈছে আৰু সকলোৱে হাতত ধূপ ধূনা নৈবদ্য এনেদৰে সকলো লৈ পেলাই তেখেতসকলৰ যি উগ্ৰতাৰা দেৱালয়ৰ সন্মুখলৈ আহিছে ভিতৰলৈ আহিছে শক্তিপীঠৰ অন্যতম যি উগ্ৰতাৰা দেৱালয় আৰু ওজাপালি আছে আমি ওজাপালিও দেখিবলৈ যত্ন কৰিম এয়া ওজাপালি হৈ আছে আৰু এয়া উগ্ৰতাৰা মন্দিৰৰ ভিতৰত আৰু আমি বাহিৰলৈ যাম ভক্তগণ ৰাইজৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে পুৱাৰ ভাগৰ পৰা যি ভক্তগণ ৰাইজৰ লানি নিচিগা সোঁত বৈছে আৰু পঞ্চ শক্তিপীঠৰ ভিতৰত অন্যতম হৈছে শচীন আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া উগ্ৰতাৰা দেৱালয়ৰ পৰিৱেশ পুৱাতে ৰাইজ আহিছে দেৱী দুৰ্গাক আৰাধনা কৰিছে আৰু সমান্তৰালকৈ পৰিৱেশন কৰি থকা হৈছে ওজাপালিও